একেবাৰে কাৰণে অলপ গণ্ডগোল হৈছে। কি হ'ল ৰাতিপুৱা ঘটনাটো? আজি বহুত পুৰণা কাহিনী, আজি মোটামুটি 20 বছৰ হ'ল। 20 বছৰৰ পৰা আমাৰ এই বৰডেগাৰ এই ভাগাং মাটিটো এই কাৰ্যালয় আজি ভাগাব সমাজে অহাকালিৰ পৰা এনেকৈ হাল পাব আৰু। তো সেনেকৈ কৰি কৰি মোটামুটি 15 বাৰ আমাৰ বিচাৰ হ'ল, ৰাজ্যই বিচাৰ কৰলাক বহুতে। আমাৰ চৰকাৰী গাঁওবুঢ়া তেতিয়া ওৰগাঁও আছিল, গংগাধৰো আছিল, বিচাৰ কৰি তেতিয়া মানে মান্তি লয় আৰু ফিৰকা দিনৰ পৰা হাল বায়। সেনে কৰি কৰি আজি ইমান আজি 20 বছৰ হ'ল। তথাপি তাৰ ল'ৰাকেইটা, এই তাৰ দেউতাটো আমাৰ বৰডেগাটো মৰি গ'ল এই যোৱা বছৰ, তথাপি এই ল'ৰাটো এইয়ে আৰু কাহিনীটো লগাই আছে। ৰাতিপুৱাই ইমান দিনৰ পৰা হাক দি আছোঁ মই, এইটো মোৰ মাটি মোৰ মাটি। আৰু যেতিয়া ৰাজ্যই ভগাই এফালে এফালে হৈ থাকে সিহঁতে, এতিয়া সীমাটো নাচায়। সীমা ৰাজ্যই গাড়ী থৈছে, সীমা খুঁটা গাৰছে, খুঁটাব সেইটো সীমাৰ খুঁটা পাকা খুঁটাটো সেইফালে লয় আৰু বেৰা বান্ধছে। আৰু ইয়াৰ লগিন সীমাটো আছে, এনেকুৱা আছে, এইটো সীমাটো পাৰ কৰি বেৰা বান্ধছে। ৰাগত মই মাৰিছোঁ, ইমান দিনৰ পৰা হাক দি আছোঁ। গুৰু তিৰি দেৱ নাই, জংঘলৰ বাঘ ভালুকে বুজে, মানুহে কিয় মানুহ নবুজা। আজি 20 বছৰ হ'ল, একদিনতো হাক দিয়া নাই মই, আৰু চবেই জানে, চবে ৰাজে ভোগাইছে। মোৰ নাম সোম হাজদা, তাৰ মংগল। অঁ এই তিৰে দিয়ে মাৰিছোঁ মই, ভৰিত মাৰিছোঁ তিৰে দিয়ে।